হেল্ল' ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ ইনফো অসমৰ নতুন এটা ভিডিঅ'লৈ। আজিৰ এইটো ভিডিঅ'ত আপোনালোকৰ লগত কথা পাতিম ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱা এটা খবৰৰ বিষয়ে, আৰু যিটোত কোৱা হৈছে যে ব্ৰইলাৰৰ দেহতো কৰোণা ভাইৰাছৰ উপস্থিতি। আচলতে এইটো খবৰ কিমান দূৰ সঁচা, কিমান দূৰ মিছা জানিবলৈ আপোনালোকে ভিডিঅ'টো অকণো স্কিপ নকৰিব, শেষলৈকে চাই থাকিব। আৰু যদি আমাৰ চেনেলত নতুন আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো এতিয়া আহক ভিডিঅ'ৰ মাজলৈ। কৰোণা ভাইৰাছক লৈ অসমতো বিয়পিছে বহু উৰা বাতৰি। ছ'চিয়েল মিডিয়াত চৰ্চা হৈছে এক খবৰ, ফেচবুক হোৱাটছআপত ইজনৰ পৰা সিজনলৈ বিয়পিছে যে ব্ৰইলাৰৰ দেহতো পোৱা গৈছে কৰোণা ভাইৰাছৰ উপস্থিতি। এই খবৰ কিমান সঁচা সেয়া কোনেও নিশ্চিত কৰিব পৰা নাই, কিন্তু এনে খবৰে শংকিত কৰিছে বহু লোকক। ইফালে চীনৰ কৰোণা ভাইৰাছত আক্ৰান্ত হোৱা প্ৰায় 30,000+ লোকক টানি আজৰি লৈ যোৱা বুলি এক ভিডিঅ' ভাইৰেল হৈ পৰিছে। এই ভিডিঅ'টোৰ সন্দৰ্ভত কিছু লোকে মন্তব্য কৰিছে যে কৰোণা ভাইৰাছত আক্ৰান্ত লোকসকলক কেৱল পৃথকভাৱে থোৱাই নহয়, তেওঁলোকৰ পৰা যাতে আনৰ দেহলৈ এই ভাইৰাছ বিয়পিব নোৱাৰে তাৰ বাবে চীনৰ চৰকাৰে অতি কঠোৰ আৰু চূড়ান্ত সিদ্ধান্ত গ্ৰহণৰ বাবে আগবাঢ়িছে। এই খবৰবোৰে কেৱল চীনতে নহয় সমগ্ৰ বিশ্বজুৰি এক শংকাময় পৰিৱেশৰ সৃষ্টি কৰিছে। এছামৰ মতে চীনৰ পৰা বৰ্ণশংকৰ প্ৰজাতিৰ বহু কুকুৰাৰ পোৱালি গোপন পথেৰে আহে ভাৰতলৈ। বিশেষকৈ অসমত এনে কম দিনৰ ভিতৰতে ডাঙৰ হোৱা বৰ্ণশংকৰ প্ৰজাতিৰ কুকুৰা পোৱালিৰ প্ৰৱেশ ঘটে। সেয়েহে বৰ্ণশংকৰ প্ৰজাতি আৰু কম দিনৰ ভিতৰতে ডাঙৰ হোৱা কুকুৰাৰ দেহত কৰোণা ভাইৰাছ থাকিব পাৰে বুলিও অনুমান কৰিছে। ব্ৰইলাৰৰ দেহতো কৰোণা ভাইৰাছৰ উপস্থিতি ধৰা পৰা বুলি প্ৰচাৰ হোৱা এই খবৰৰ সত্যসত্যতা নিৰূপণ নহ'লেও ইয়াৰ প্ৰভাৱ পৰিছে ব্ৰইলাৰ বিক্ৰী কৰা বিক্ৰেতাসকলৰ ওপৰত। তো ফ্ৰেণ্ডছ, এইটোৰ পৰা প্ৰমাণ হ'ল যে এই বাতৰিটোৰ কোনো ভিত্তি নাই, এইটো সঁচাও হ'ব পাৰে মিছাও হ'ব পাৰে, ইয়াৰ কোনো সত্যসত্যতা নিৰূপণ হোৱা নাই। তো আপোনালোকে যেতিয়া কিবা এটা ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰে তেতিয়া আপোনালোকে ভালদৰে এইটো সত্যসত্যতা নিৰূপণ কৰি ল'ব যে এই বাতৰিটো সঁচা নে মিছা নে উৰা বাতৰি, ইয়াৰ পিছতহে আপোনালোকে এইটো শ্বেয়াৰ কৰিব। তো আজিৰ ভিডিঅ'টো আছিল ইমানেই। যদি ভিডিঅ'টো ভাল লাগিছে বেলেগৰ লগত শ্বেয়াৰ কৰিব, আৰু আমাৰ চেনেলত যদি নতুন আহিছে ছাবস্ক্ৰাইব কৰি ল'ব।